হেল্ল' আপোনালোকক স্বাগতম জনাইছো আমাৰ এই চেনেলৰ আন এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ বাবে এটা গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ আহিছোঁ আপুনি যদি এম এল এ স্কলাৰশ্বিপৰ এপ্লাই কৰিব খুজিছে তেন্তে আপুনি এম এল এ স্কলাৰশ্বিপত এপ্লাই কৰিব পাৰিব এই ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণভাৱে চাই থাকক ভিডিঅ'টোৰ জৰিয়তে আমি দেখুৱাই দিম আপোনাৰ কি কি ডকুমেণ্টছ লাগিব ফৰ্মখন ক'ত পাব সকলোখিনি এই ভিডিঅ'ৰ জৰিয়তে দেখুৱাই দিম সেয়েহে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকক আৰু যদি চেনেলটোত নতুন আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দি পাছত থকা বেলাইকণ বটনটো প্ৰেছ কৰি ৰাখিব যাতে আমি দিয়া ভিডিঅ'বোৰ আপুনি সময়ে সময়ে পাই থাকে এপ্লিকেশ্যন টু দ্য ডেপিউটি কমিশ্যনাৰ এইখন ফৰ্মখন আপুনি ফিল আপ কৰি ডেপিউটি কমিশ্যনাৰ ওচৰত জমা দিব লাগিব ইডুকেশ্যন বেনিফিট আণ্ডাৰ এম এল এ এৰিয়া ডেভলপমেণ্ট ফাণ্ড গভ অফ আছাম আৰু আপোনাৰ এম এল আই চিখন লিখি দিব আপুনি আপোনাৰ এল আই চিখন লিখি দিব আপুনি কোন বিধানসভাৰ আণ্ডাৰত হয় বিধানসভাখন লিখি দিব আৰু ষ্টাৰমাৰ্কবিলাক মেণ্ডেটেৰী হয় এক নম্বৰত এপ্লিকেশ্যন নেম লিখিব ডেট লিখি ডেট অফ বাৰ্থ লিখিব গাৰ্জেন নাম লিখিব গাৰ্জেনৰ লগত ৰিলিজন কি ৰিলিজন লিখিব আৰু ষ্টাৰমাৰ্কবিলাক সকলো মেণ্ডেটেৰী হয় আপোনাৰ ফুল এড্ৰেছটো লিখিব তাৰপিছত আপোনাৰ পাছপ'ৰ্ট চাইজ পাছপ'ৰ্ট চাইজ ফটো এখন লগাই দিব কাষ্ট ৰিলেজন আপোনাৰ কমিউনিটি মোবাইল নাম্বাৰ আপোনাৰ টেন ডিজিট মোবাইল নাম্বাৰটো লিখি দিব বেংক এণ্ড পান ডিটেইলছ আপোনাৰ বেংক নাম লিখি দিব ব্ৰাঞ্চ আই এফ চি আৰু একাউণ্ট নাম্বাৰ লিখিব একাউণ্ট হোল্ডাৰ ব্ৰাঞ্চ নেম আপোনাৰ পান কাৰ্ড নাম্বাৰ আদি এনেকৈ ফিল আপ কৰি দিব যদি কোনো এটা বুজি নাপায় ভিডিঅ'ত আপুনি কমেণ্ট কৰি জনাব মই মই ট্ৰাই কৰিম ছ'লভ কৰিবলৈ ইডুকেশ্যন ডিটেইলছ আপোনাৰ ইকুৱালিফিকেশ্যন অফ বেনিফিচিয়াৰীৰ নাম লিখিব তাৰপিছত কৰ্চ নেম লিখিব কি ক'ৰ্ছত আছে পাছ কৰিছে লিখিব নেম অফ এড্ৰেছ ইনষ্ট্ৰেচন লিখিব এডমিশ্যন ডেট লিখি দিব আপুনি কোন ডেটত এডমিশ্যন লৈছে এডমিশ্যন ডেট লিখি দিব ৱেডাৰ এনি ফেমিলি মেম্বাৰ বেনিফিচিয়াৰী গভ ইমপ্লয়িজ আপোনাৰ ঘৰত যদি কোনোবা ইন ইমপ্লয়ী আছে লিখি দিব আই ডি প্ৰুফ আই ডি টাইপ লিখিব আই ডি নাম্বাৰ লিখিব নেম অন আই ডি আই ডি নাম নাম্বাৰ লিখিব নেম লিখিব তাৰ ইনৰলমেণ্ট আধাৰ যদি আছে আপোনাৰ ই এছ আৰু যদি নাই ন' লিখি দিব আৰু যদি আছে নাম্বাৰখন লিখি দিব চিগনেচাৰ অফ হেড অফ ইনষ্টিটিউচন চিল ডেট চিল চিগনেচাৰ কৰি দিব ইনষ্টিটিউটৰ পৰা আৰু এইটো ৰিকমেণ্ডেশ্যন এম এল এম এলৰ পৰা আপুনি চিগনেচাৰ চিল ল'ব আৰু ইয়াত এমাউণ্ট বখাই এমাউণ্ট দি দিব কিমান এমাউণ্ট দিব আৰু ডেট চিগনেচাৰ দি দিব আপুনি এম এলৰ পৰা চিল চহি আনিব লাগিব আৰু ডিক্লেৰেশ্যন আই হেয়াৰ ডিক্লেড ইনফৰমেশ্যন প্ৰভাইড এব দাই বেষ্ট অফ নলেজ আপুনি সকলোখিনি যুদ্ধ বুলি আপুনি এইটো ডিক্লেৰেশ্যন কৰি দিছে আপুনি ডেট প্লেচ লিখিব ডেটৰ ঠাইত ডেট প্লেচ লিখিব আৰু এইফালে আপোনাৰ চিগনেচাৰ অফ এপ্লিকেণ্ট আপোনাৰ চিগনেচাৰটো কৰি দিব এনেকৈ আপুনি ফৰ্মখন ফিল আপ কৰিব যদি কোনো এটা বুজি নাপায় কমেণ্ট কৰি জনাব মই জনাই দিম লিষ্ট অফ ডকুমেণ্টছ আপোনাৰ কি কি ডকুমেণ্টছ লাগিব পান কাৰ্ড ভটাৰ আইডি পাছপ'ৰ্ট চাইজ ড্ৰাইভিং লাইচেঞ্চ এনৰেগা জবকাৰ্ড ফটো আইডি ইছ্যু বাই ৰিকনাইজ ইডুকেশ্যন ইডুকেশ্যনেল ইনষ্টিটিউট স্কুলৰ আইডেণ্টিটি কাৰ্ড লাগিব আৰু ফৰ অনাৰেবল এম এল এ ৰেকৰ্ড এইটো এম এল এ ৰেকৰ্ডৰ কাৰণে বেনিফিচিয়াৰী নেম গাৰ্জেন নেম এইখন আপোনাৰ নহয় ইমেইল এছ ছাৰে ৰাখি দিব গতিকে যদি এনেকৈ আপোনাৰ ফৰ্মখন ফিল আপ কৰিব মই ভিডিঅ' ডিছক্ৰিপশ্যনত ফৰ্মখনৰ লিংক দি দিম আপুনি তাৰ পৰা ডাউনলোড কৰি ফিল আপ কৰিব পাৰিব যদি ভিডিঅ'টো ভাল লাগিছে এটা লাইক কৰি দিব আৰু আপোনাৰ বন্ধু বান্ধৱলৈ শ্বেয়াৰ কৰি দিব যদি চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি দি পাছত থকা বিল আইকৰ বটনটো প্ৰেছ কৰি ৰাখিব